চক বৰপেটাৰ সাজান আহমেদ নামৰ এজন ব্যক্তিৰ নেতৃত্বত তেওঁলোকে বাংলাদেশৰ পৰা এটা কৌতুক গোষ্ঠী অসমত অভিনয় কৰিবলৈ লৈ আহিছিলে। অভিযোগ পোৱা মতে যে বাংলাদেশৰ যিটো কৌতুক গোষ্ঠী আলমগীৰ নাম, সেই কৌতুক গোষ্ঠীটোৱে কিন্তু এক্স এম আই এছ চি ভিজাতহে তেওঁলোকে প্ৰৱেশ কৰিছিলে, যিটো ভিজাত তেওঁলোকে কালচাৰেল প্ৰগ্ৰাম কৰিব পাৰে কিন্তু পইচা ল'ব নোৱাৰে তেওঁলোকে। কিন্তু তাৰ বিপৰীতে আমাৰ ওচৰত এখন এগ্ৰিমেণ্ট আছে য'ত তেওঁলোকে 1.5 লাখ টকাৰ এখন এগ্ৰিমেণ্ট কৰিছে। গতিকে তেওঁলোকে এইটো অবৈধভাৱে কৰিছে, এইকাৰণে কৰিছে যে তেওঁলোকে যদি ইয়াত আহি পইচা লৈ পেলাই সাংস্কৃতিক অনুষ্ঠান কৰে বা কৌতুক কৰে তেওঁলোকে বিজনেছ ভিজা ল'ব লাগে। কিন্তু তেওঁলোকে বিজনেছ ভিজা এইকাৰণে লোৱা নাই যে তেওঁ ভাৰত চৰকাৰ বা অসম চৰকাৰক ইয়াৰ সম্পূৰ্ণ হিচাপ পাতি দি টেক্স দিব লাগে। গতিকে এটা অবৈধ কাম তেওঁলোকে ইয়াতে অসমত আহি কৰি আছে। দুই নম্বৰ কথা যে তেওঁলোকৰ লগত অহা গোষ্ঠীটোৰ লগত অহা হুছেইন মহম্মদ মতলেব বুলি যিজন তেওঁলোকে মেনেজাৰ বুলি কৈছিলে, তেওঁ টুৰিষ্ট ভিজাত অসমত প্ৰৱেশ কৰিছিলে আৰু গোটেই গোষ্ঠীটো 27/10/2022 টুৰিষ্ট ভিজাত তেওঁলোকে 27 তাৰিখে প্ৰৱেশ কৰিছিলে। কিন্তু তাৰপাছত তেওঁক দেখা গ'ল যে তেওঁ মঞ্চত তেওঁলোকে কৌতুক অভিনয় কৰি আছে। ইয়াৰ আগতে আমি অভিযোগ দিয়াৰ পাছত সেই ব্যক্তিজন কিন্তু এতিয়া পলাল। তেওঁলোক যদি আচলতে নিৰ্দোষী তেওঁ পলাব নালাগিছিল, কিন্তু তেওঁ ইতিমধ্যে পলাইছে বুলি আমি গম পাইছোঁ। গতিকে আপুনি চাওক, টুৰিষ্ট ভিজাত আহি পেলাই ইয়াতে মঞ্চত তেওঁলোকে কৌতুক অভিনয় কৰি আছে। তিন নম্বৰ কথা যে এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ ভিতৰত আমি দেখিবলৈ পাইছোঁ যে তেওঁ মঞ্চত এনেকুৱা কিছুমান বিষয়বস্তু উপস্থাপন কৰিছে য'ত অসমৰ শান্তি সম্প্ৰীতি নষ্ট হোৱাৰ এটা পৰিৱেশ সৃষ্টি কৰিছে। যেনে গৰু মাংসৰ কথাটো তেওঁলোকে মঞ্চত উপৱিষ্ট কৰি প্ৰৱেশ মানে প্ৰকাশ কৰিছে মুকলিমূৰীয়াকৈ, য'ত অসমৰ মুছলমান সমাজে বা ইছলাম ধৰ্মী কোনো লোকে মুকলিভাৱে আজিলৈকে নাটকত কোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। গতিকে এই শব্দবোৰ যেতিয়া তেওঁলোকে নাটক কৰিছে, তাত হিন্দু মুছলমান বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে তেওঁলোকৰ কৌতুক দেখিছে। গতিকে তাত এনেকুৱা অশালীন মানে এনেকুৱা কথা বতৰাবোৰ আমি গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে কেতিয়া মানি ল'ব নোৱাৰোঁ। তেওঁলোকে বাংলাদেশৰ পৰা ইয়াত আহি যিটো নথি পত্ৰ ভিজা তেওঁলোকে আনিব লাগিছিল, সেইটো নানি ইয়াত ব্যৱসায় কৰি ইয়াৰে টেক্স ফাঁকি দি আৰু ইয়াৰে অসমীয়াৰ মাজত ভাতৃঘাটৰ সংঘাত লগাব বিচাৰোঁতেও কেতিয়া গ্ৰহণযোগ্য হ'ব নোৱাৰে। বাংলাদেশৰ পৰা আহি ইয়াতে দপদপাই থাকিলে নহ'ব, তেওঁলোকে উচিত শুদ্ধ ভিজা লৈ আহক আমাৰ ক'বলগীয়া নাই। কিন্তু এনেকুৱা অনৈতিক কামত তেওঁলোকে লিপ্ত থাকিব নালাগে। আমি গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা চৰকাৰখনক, প্ৰশাসনক, ডিজিপি মহোদয়ক এইটোৱে অনুৰোধ কৰিম যে এওঁলোকৰ এই সমগ্ৰ বিষয়টো তদন্ত হ'ব লাগে আৰু শ্বাহজাহান আলী, বৰপেটাৰ শ্বাহজাহান আলী আহমেদে যে এই কৌতুক গোষ্ঠীটোত ইয়াত আনি পেলাই এনেকুৱা প্ৰগ্ৰাম এটা কৰিলে য'ত সম্পূৰ্ণভাৱে তেওঁলোকৰ কাগজ পাতি শুদ্ধ নাই, গতিকে বিষয়বস্তুটো তদন্ত হ'ব লাগে আৰু তেওঁলোকক অনুতিপলমে কৰায়ত্ব কৰি আগন্তুক দিনত যেনে অসমত আহি এনেকুৱা কাৰ্যকলাপ কৰিব নোৱাৰে তাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। গৌ মাংসৰ কথাটো মই কৈছোঁ যে অসমৰ কাৰণে এনেকুৱা এটা স্পৰ্শকাতৰ বিষয় য'ত ইয়াত সেইবিলাক কথা মঞ্চত প্ৰকাশ কৰিলে ইয়াতে বিভিন্ন জাতি ধৰ্মৰ মাজত এটা সংঘাত হোৱাৰ সম্ভাৱনা থাকে। গতিকে তেনেকুৱা মঞ্চত তেনেকুৱা কথা প্ৰকাশ কৰাটো আমি গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে কেতিয়াও মানি নলওঁ। ইয়াৰে যিটো আমাৰ সাতাম পৰিষদ ঐক্য সমৃতি আমি জীয়াই সদায় ৰাখিব লাগিব। গতিকে এনেকুৱা ব্যক্তিক বাংলাদেশৰ পৰা আনি ইয়াতে এই শ্বাহজাহান আহমেদ নামৰ ব্যক্তি বোলাজনক মই ভাবোঁ যে সম্পূৰ্ণৰূপে দোষী। এনেকুৱা ব্যক্তি যাৰ সাম্য জ্ঞান নাই যে মঞ্চত তেওঁলোকে কি ক'ব লাগে, এনেকুৱা ব্যক্তিক আনি পেলাই ইয়াতে প্ৰগ্ৰাম কৰোৱাটো আমি নিবিচাৰোঁ আৰু আগন্তুক দিনত এনেকুৱা কাৰ্যকলাপৰ পৰা যাতে তেওঁলোকে বিৰত। Scodemy, an online learning app. এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল Scodemy এপত। এতিয়া পঢ়া হ'ব সহজ।